বৰালি কিমান কয় বৰালি 500 টকা কৈছে 500 কিবা দে হয় Hello friends, so because vlogger আৰু এটা নতুন ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো আৰু আজি ভিডিঅটোত আপোনালোকক লৈ যাম এখন গুৱাহাটীত থকা আহুমজাগনতে প্ৰতিষ্ঠিত হোৱা এখন মাছৰ বজাৰলৈ আৰু সেই মাছৰ বজাৰখনৰ নাম হৈছে উজান ভজা পাইকাৰী মাছঘাট আৰু এইখন স্থাপন হৈছিল 1815 চনতে ইয়াত সকলো ধৰণৰ লোকেল মাছ আপোনালোকে দেখা পাব আৰু আমি এতিয়া ঘৰৰ পৰা ওলাইছো ৰাতিপুৱা 7টা বাজিছে এতিয়া আহি আমি ফটাশিল আমবাৰী পাইছোহি আৰু আপোনালোকক গোটেই মাছৰ বজাৰখনৰ ভিতৰখিনি দেখাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব আৰু এতিয়া আমি আহি পাইছো এই ভৰলুৰ স্লুইচ গেটৰ যোনখন বজাৰ দেওবাৰে ইয়াতো এখন বজাৰ বহে বহুত ডাঙৰকে আৰু বজাৰখন আমি ৰাস্তাৰে যাওঁতে এৰে দেখি গৈছো আৰু আপোনালোককো দেখুৱালো এতিয়া আমি আহি পাইছোহি গুৱাহাটী হাইকোর্ট আৰু উজান বজাৰ পালোহি তাৰমানে গতিকে আপোনালোকক খুব সোনকালে দেখুৱাই আছো আহি আহি আমি উজান বজাৰৰ এই মাছৰ ঘাটটো পালোহি আৰু এতিয়া আমি ইয়াৰ ভিতৰলৈ সোমাই যাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে মাছবিলাক চাই থাকিব মই আপোনালোকক গোটেই মাছখিনি দেখুৱাম ইয়াৰ ভিতৰৰ পৰিৱেশটো আপোনালোকক দেখুৱাম Kita
মাছ বিলাক প্রথমতে চাই লৈছো মাছ বিলাক হৰকে দেখি আমি কোনটো ল কোনটো নল লাগিছে এতিয়া ওইদিকে এবাৰ চাই লৈছো গুটেখিনি একেবাৰে নদী পাৰলৈকে বজাৰখন বহে ব্ৰহ্মপুত্ৰ নদী একেবাৰে পাৰত কিছুমান মাছৰ ব্যৱসায়ী থাকে আৰু আমি হেখিনি সাবলৈ আহিছো ইয়াতে বহুতখিনি মাছ আছে আৰু এই লালটা কি ডাঙৰ লাগো দিছিলা Kamu tuh jaga, kamu jaga berapa? Iya kapan sih মোৱা মাছ কেইটা কেইটামান লৈ লৈছোঁ এইকেইটাও পিঁয়াজৰ লগত ফ্ৰাই কৰি খাই বহুত ভাল লাগে সেইকাৰণে ইয়াৰো আধা কেজি লৈ লৈছোঁ অলপ কম নহ'ব এইবিলাক গুচাই দিয়ে ন আধা কেজি দিছোঁ বৰালি কিমান গৈ 500 টকা
বাহু মাছ এটা কিনিলো এইজনৰ পৰাই যেটো মাছটো জিয়া আছিল হেকানে পছন্দ হল আমাৰ আৰু আমি এটো মাছ লৈ ললো ঠিক আছে দুবিধ মাছ লোৱা হল আৰু মাছ নিকিনো আপোনালোকক অকমান দেখুৱাও আৰু তাৰ পৰা ইয়াৰ পৰা তাৰ পিছত ইয়াৰ পৰা আমি উলাম আৰু এইয়া দেখিছেনে উমানন্দ আৰু এই যোনটো লাইন দেখিছে সেইটোৱে আছে নতুনকৈ বনোৱা ৰোপৱেটো উমানন্দ সংযোগ কৰিছে উত্তৰ গুৱাহাটীৰ লগতো আছে সংযোগ গতিকে এইটোৱে হৈছে লাইনটো এতিয়া আমি মাছ কিনিলো আৰু মাছ কিনি পেলাই এটা খুব ধুনীয়া লোকেশ্যনলৈ আহি আছো আপোনালোকক গোটেই পৰিৱেশটো দেখুৱাম আৰু আপোনালোকে হয়তো এই জেগাখিনি টিভিৰ যিকোনো চিৰিয়েল বা অসমীয়া গানবিলাকত দেখিয়ে থাকে গতিকে আপোনালোকক গোটেই পৰিৱেশটো দেখুৱাই আছো মাছৰ বজাৰখনৰ পৰা একেবাৰে ওচৰতে হয় সেইকাৰণে আমি আহিলোঁ আৰু আপোনালোকে কিন্তু কমেণ্টত জনাব দেই কেনেকুৱা লাগিলে আপোনালোকৰ ফ্ৰেণ্ডছ আপোনালোকক এতিয়া এয়া বেলি ভিউলৈ লৈ আহিছোঁ আমি ৰাতিপুৱা মাছ কিনিলোঁ মাছ কিনি পেলাই উজান বজাৰত এতিয়া আমি বেলি ভিউত আহি পেলাই অকণমান এনেই
ৰখিছো আৰু এখিনি জায়গা গুৱাহাটীৰ ভিতৰতে বহুত ধুনীয়া জায়গা হয় গতিকে আপোনালোকেও আহিব পাৰে ইয়ালৈ So friends, apnaloke video tu hekholoke chuwar babe punorbar dhonnobad janaisu aru jodi apnalokor video tu sai bhal lagile tetihale like share aru subscribe koribole na pahoribo. Thank you everyone, thank you.